এইবাৰ গৰু সিন্ডিকেটৰ সৈতে জড়িত হৈ আৰক্ষীৰ জালত পৰিল ৱেব পৰ্টেলৰ এজন স্বয়ম্ভূ সাংবাদিক। নগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে ভুৱা সাংবাদিক সুৰুজ আলীক। নগাঁৱৰ পৰা মেঘালয় সীমান্তৰে চোৰাংকৈ পশুধন সৰবৰাহৰ লগত জড়িত থকাৰ অভিযোগত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ৱেব পৰ্টেলৰ স্বয়ম্ভূ সাংবাদিক সুৰুজ আলী। আন্তঃৰাষ্ট্ৰীয় গৰু চোৰাং বেপাৰৰ লগত জড়িত সুৰুজৰ বাংলাদেশৰ গৰু ব্যৱসায়ী মামুন ৰচিদ আৰু আবু নছৰৰ লগত সম্পৰ্ক থকা তথ্য লাভ কৰিছে নগাঁও আৰক্ষীয়ে। মোৰ নাম সুৰজ আলী আৰু এটা গৰু বেপাৰী, তাৰ নাম আছে সুৰজ আলী। এইটো আপোনালোকে চাই লওক প্ৰথমে, যদি মই হওঁ তেতিয়াহ'লেতো মোৰ বিচাৰ হ'ব। মোৰ নামো সুৰজ আলী, তাৰ নামো সুৰজ আলী, সি গৰু বেপাৰী হয়। এই আমি ডিটেইলছটো উলিয়াই লৈছোঁ। আপোনাৰ ঘৰত কি কি কাগজ পাইছে? মোৰ ঘৰত কাগজ হে কেটেলৰ কাগজটো আছিলে। নাই নাই, ইউজ কৰা নাই। আছিলে সেইটো হেৰি দিছে, অথৰিটি পাৰ্চন মোক এটা দিছিলে কিন্তু মই কৰা নাই। আপোনাৰ ঘৰ নগৈ কি নাম আপোনাৰ? সুৰজ আলী। যোৱা লাষ্ট টু ডেজত ভিতৰত আমি 4-5 গৰু গাড়ী ধৰিছোঁ। টোটেল এৰাউণ্ড 81 কেটেল ৰিকভাৰ কৰা হৈছে। আৰু তাৰ লগত মানুহ জড়িত আছিলে, ড্ৰাইভাৰ, হেণ্ডিমেন, ট্ৰাক ড্ৰাইভাৰ এটচেট্ৰা। বাকী ডাঙৰ অলপ ইটো স্মাগলিঙৰ জড়িত আছে, যেতিয়া আপোনাৰ জানো ৰাতুল নামৰ এটা মানুহ আছে, ৱাহিলুৰ ৰহমান আছে নাম, আৰু টেবলেট আছে ৰফিকুল ইছলাম, আৰু এটা সুৰজ আলী। এই তিনিজনক কালি এৰেষ্ট কৰা হৈছে, আজি জেলত প্ৰেৰণ কৰা হ'ব। সুৰজ আলী তেওঁ কিবা মানে ৰিপৰ্টাৰ, ভুৱা ৰিপৰ্টাৰ নেকি তেখেতে? এই ৰিপৰ্টাৰ কয়, কিন্তু এইটো আগত বি এটা আমাৰ কঠীয়াতলিত পেট্ৰল পাম্পৰ ডাকেতি হৈছিলে, তাৰ জড়িতো আছিলে, জেল বি গৈছিলে। কেছ নম্বৰ 243/19 অফ কামপুৰ PS, আৰু ইয়াতে কেটেল স্মাগলিঙৰ বি জড়িত আছে। তেওঁ ভুৱা ৰিপৰ্টাৰ, ৰিপৰ্টাৰৰ কথাটো আমি এইটো ই কিমান জেনুইন আছে নাই এইটো আমি এইটো ইনভেষ্টিগেশ্যন কৰিব লাগিব। ই ইউজুৱেলি ৰিপৰ্টাৰ কৈ থাকে, কিন্তু কিমান জেনুইন আছে এইটো আমাক তদন্ত কৰিব লাগিব। আৰু এটা আমাৰ ইনফৰ্মেশ্যন, বাংলাদেশৰ দুজন গৰু স্মাগলাৰৰ লগতো জড়িত আছে, কিমান দূৰ সঁচা সেইটো কথা? ই আমি এতিয়া ইনভেষ্টিগেশ্যন চলি আছে, ই তাত মানে এলিগেশ্যনছ আহিছে, আমি এইটো ভেৰিফাই কৰিম। আৰু এটা, তেওঁ নগাঁৱৰ পুলিচৰ নামত গৰু গাড়ীত পুলিচক পইচা দিওঁ বুলি মানে হেৰি কৰে, গৰু গাড়ী পাৰ হৈ যোৱাৰ নামত নগাঁও দি, কি ক'ব সেইটো সন্দৰ্ভত? নাই, এইটো আপোনাৰ চাওঁ, এইটো যিমান ই ক্ৰিমিনেল ই ৱৰ্কত জড়িত আছে, তো এনে কৈ কৈ বেলেগ মানুহৰ পৰা পইচা টকা ল'ব বিচাৰে, এই কাৰণে কৈ থাকে। বাট আমাৰ কোনো এনেকুৱা তাতে প্ৰকাশ হোৱা নাই, কোনো এনেকুৱা তাতে আমাৰ ইনভেষ্টিগেশ্যনত অহা নাই। যেতিয়া কিবা হ'ব মই আপোনাক জনাম। যদি তেওঁলোকে তেনেকুৱা কোনো আৰু চক্ৰ ওলায় তেওঁলোকৰ বিৰুদ্ধে আপোনালোকে কঠোৰ ব্যৱস্থা ল'ব? এইটো ইনভেষ্টিগেশ্যন চলি আছে, যো জড়িত আছে ছাৰ চবৰ এগেইনষ্ট এইটো একশ্যন লিয়া হ'ব। ৰেহাই নাপায়, ৰেহাই নাপায়।